ঘৰলৈ ধনতেৰাছ বুলি আহিছে হয় ধনতেৰাছ বুলি আহিছে এই ধনতেৰাছৰ কাৰণে আহিছে বিলৰ কাৰণে উঠিয় হৈ থৈ ফৰি বিখাই গৈছে আজি ধনতেৰাছ আৰু আজিৰ দিনটোত সকলোৱে বিশ্বাস কৰে যে ধাতু জাতীয় সামগ্ৰী ক্ৰয় কৰিলে খুবেই ভাল গৃহলৈ লক্ষ্মী আহে আৰু সেইবাবে আজিৰ দিনটোত বিশেষকৈ তাম সোণ ৰূপ হীৰা এনেকুৱা ধৰণৰ সামগ্ৰী ক্ৰয় কৰিবলৈ সকলোৱে আজিৰ দিনটোলৈ অপেক্ষা কৰি থাকে আৰু বিশেষকৈ আজিৰ দিনটোত গহনালয়সমূহত যথেষ্ট ভিৰ দেখা পোৱা যায় আৰু আজিৰ পৰা যিহেতু ত্ৰয়োদশী তিথি আৰম্ভ হৈছে আৰু ত্ৰয়োদশী তিথিত এই ধনতেৰাছ যি পৰ্ব সেই পৰ্ব আৰম্ভ হয় গতিকে আজি দিনৰ 12 বজাৰ পিছৰ পৰা যিহেতু পঞ্জিকা ভেদে যদিও সময়টো বেলেগ বেলেগ কিন্তু 12টা বজাৰ পৰাই যিহেতু ধনতেৰাছ আৰম্ভ হৈছে আৰু এই ত্ৰয়োদশী তিথি কাইলৈলৈকে অৰ্থাৎ শনিবাৰৰ দুপৰীয়ালৈকে আছে গতিকে যদিও 2টা দিন ধনতেৰাছ হৈছে এইবাৰ কিন্তু বিশেষকৈ ভিৰ দেখা পোৱা গৈছে আজি শুকুৰবাৰৰ দিনটোত গহনালয়সমূহত ধনতেৰাছ বুলি আহিছে আজিৰ দিনা ধনতেৰাছ বুলি আহিছো অলপমান লক্ষী লৈ যাওঁ ঘৰলৈ খুব কৰোঁ আমি পাইছোঁ তেনেকুৱা সেইকাৰণে বিশ্বাস কৰোঁ কেৱল গুৱাহাটী মহানগৰীয়ে নহয় বিভিন্ন প্ৰান্তৰ পৰা আহিছে অঁ কিনি আছোঁ এই বিলৰ কাৰণে থিয় হৈ থৈ ভৰি বিষাই গৈছে সেইকাৰণে বহি আছোঁ হা ল'লোঁ 2-3টামান বস্তু ল'লোঁ আৰু ঘৰৰ কাৰণে মানে বিশ্বাস আছে আজিৰ দিনটোত কিনিলে ভাল বুলি মই এইটো আগৰ পৰাই কিন্তু বিশ্বাস এটা কৰোঁ যে কোন কিনিলে ভাল বুলি কয় যাৰ যিমানখিনি মানে কি বুলি ক'ম এফৰ্ড কৰিব পাৰে যোনে সিমানখিনি আৰু যথেষ্ট ভিৰ হৈছে আজি অঁ সেইটো হয় যথেষ্টখিনি আৰু ভিৰ হ'বই আৰু আজিয়ে দিনটো স্পেচিয়েল বুলি মনা যায় যিহেতু ধনতেৰাছ বুলি হয় কিমান হৈ আছে এতিয়া দামটো 22 কেৰেট 58,950 আজি হৈ আছে আৰু 24 কেৰেটটো আপোনাৰ 61,050 ৰুপিজ ভিৰ যথেষ্ট হৈছে আৰু আজি এইবাৰ শগুনটো যিটো আছে আপোনাৰ 12:35 পৰা ষ্টাৰ্ট আছে নেক্সট আপোনাৰ 1টা বজালৈ আছে তো মানে কাষ্টমাৰ ঠিক আছে ফ্ল' ঠিকেই আছে যথেষ্ট আছে দুদিনে পাৰিব হা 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 ভালেই হৈ আছে